মোৰ নাম আবুল কালাম আহমেদ, সহপৰিদৰ্শক গৰীপুৰ শিক্ষাখণ্ড। আজি গুণোৎসৱৰ দ্বিতীয় দিন, 2 ফেব্ৰুৱাৰী। আজি আমাৰ প্ৰতিখন বিদ্যালয়তে এক্সটাৰ্নেল ইভালুৱেটৰ হতুৱাই গুণোৎসৱ পৰীক্ষা অনুষ্ঠিত হৈ আছে। আজি এই মুহূৰ্তত মই মাটিয়াব গেমি স্কুলত উপস্থিত আছোঁ আৰু আমাৰ ধুবুৰী জিলাত 1936খন বিদ্যালয়ত আজি এই গুণোৎসৱ অনুষ্ঠিত হৈ আছে আৰু আমাৰ গৰীপুৰ শিক্ষাখণ্ডত সর্বমুঠ 465খন বিদ্যালয়ত গুণোৎসৱ অনুষ্ঠিত হৈ আছে। আশা কৰোঁ গুণোৎসৱ ভালে ভালে ই হ'ব। আমি আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ হতুৱাই আমাৰ যিখিনি ল'বলগীয়া প্ৰস্তুতি সম্পূৰ্ণ হৈছে। গতিকে আশা কৰোঁ এই মাটিয়াবক এম ই স্কুলৰো আজিৰ গুণোৎসৱ সফল হ'ব আৰু সৰ্বতোপ্ৰকাৰ মানে সহায় সহযোগিতা আপোনালোকৰ ফালৰ পৰাও আমি বিচাৰিছোঁ। আমাৰ যিহেতু আপোনালোকে আমাৰ চতুৰ্থ স্তম্ভত পৰে, গতিকে আপোনালোকেও আমাৰ গৰীব শিক্ষাখণ্ড বিদ্যালয়সমূহত চাওক আৰু বিশেষকৈ আমাৰ গৰীব শিক্ষাখণ্ডৰ যোৱা এইবাৰ আমাৰ এটা 4th ৰাউণ্ড গুণোৎসৱ চলি আছে। অলৰেডি প্ৰথম, দ্বিতীয়, তৃতীয় ৰাউণ্ডত আমি ধুবুৰী জিলাত প্ৰথম স্থান অধিকাৰ কৰিব সক্ষম হৈছিলোঁ আৰু এইখিনিয়ে ক'ব। ইয়াৰ আগত আমাৰ ইয়াতে এ গ্ৰেড পাইছে কেইবাবাৰো আৰু পৰিৱেশ যথেষ্ট ভাল, খুব স্মুথলি চলি আছে। ইয়াতে আমাৰ 3গৰাকী এক্সটাৰ্নেল ইভালুৱেটৰ বিয়ান কলেজৰ পৰা বিভিন্ন বিদ্যালয়ৰ অনুষ্ঠানৰ পৰা দিয়া হৈছে। খুব ধুনীয়া এওঁলোকে পৰিপাটি মৰ্ণিং এছেম্বলি ইতিমধ্যে পাৰফৰ্ম হৈ গ'ল, ভালভাৱে এওঁলোকে অনুষ্ঠিত কৰি আছে। মই শ্ৰাৱণী বড়ো, বি ডি অ' ৰূপচী হিচাপে ইয়াতে এক্সটাৰ্নেল ইভালুৱেটৰ হৈ আহিছোঁ পি চি ইনষ্টিটিউশ্যনত। এণ্ড মোৰ বহুত ভাল লাগিছে যে মই ইয়াতে হিষ্টৰিকেল স্কুল ইনষ্টিটিউশ্যনত ইয়াতে আহিছোঁ, যোনটো 1899ত ইষ্টাব্লিছ হৈছে। এতিয়া জাষ্ট আৰম্ভণি হৈছে, ৰাতিপুৱা পৰা এছেম্বলি এণ্ড এভৰিথিং চালোঁ। আগলৈ চাওঁ এতিয়া কি হয়, সেইখিনি আমি ৰিপৰ্টত দিম। যাতে এতিয়ালৈতো ভালে পাইছোঁ, চাওঁ আগলৈ কি। গোটেই আপোনাৰ দুপৰীয়া ইভিনিঙলৈ অলমষ্ট প্ৰগ্ৰামটো হ'ব, চব ধৰণৰ ইভালুৱেশ্যন হ'ব, ল'ৰা ছোৱালী কি ধৰণে কেনেকুৱা স্কলাৰিষ্টিকেলি হয়, ইনফ্ৰাষ্ট্ৰাকচাৰ, স্কুলখন কেনেকুৱা পৰিৱেশ, ষ্টুডেণ্টছ, টিচাৰ্ছ ইণ্টাৰেকশ্যন চব আমি চাই তেনে আমি যোনটো পাওঁ ৰিপৰ্টটো আমি দিম। থেংক ইউ।